এতিয়া অসমত বিজেপিৰ অৱস্থাও তথৈবচ হৈছে। কালি প্ৰশান্ত ফুকনক অনা অসমীয়াই পিটিব লৈছিলে বোলে ডিব্ৰুগড়ত। এতিয়া আমি প্ৰশান্ত ফুকন ডাঙৰীয়াক কৈছোঁ, আপুনি যিহেতু খিলঞ্জীয়া, আমি আপোনাৰ লগত আছোঁ, আৰু যদি আপোনাক কিবা বিল আছে তেনে অসমৰ সহায় সহযোগ লাগে, বিল আছে তেনে অসমৰ আপুনি মুখ্য কাৰ্যালয় গুৱাহাটীত আছে, আপুনি এপ্লিকেশ্যন এখন দিব, আমাৰ সৈনিক আমি পঠিয়াই দিম ডিব্ৰুগড়। কিন্তু প্ৰশান্ত ফুকনক এজন খিলঞ্জীয়া হিচাপে প্ৰশান্ত ফুকনক অনা অসমীয়া মানুহৰ মাৰ খাবলৈ আমি নিদিওঁ। আপোনাক চৰকাৰে আপোনাক প্ৰটেকশ্যন দিব পৰা নাই, আমি দিম, সেইটো আমি আপোনাক প্ৰশান্ত ফুকন ডাঙৰীয়াক আমি এইটো কথা দিছোঁ। এতিয়া অসমত বিজেপিৰ অৱস্থাও তথৈবচ হৈছে। কালি প্ৰশান্ত ফুকনক অনা অসমীয়াই পিটিব লৈছিলে বোলে ডিব্ৰুগড়ত। এতিয়া আমি প্ৰশান্ত ফুকন ডাঙৰীয়াক কৈছোঁ, আপুনি যিহেতু খিলঞ্জীয়া, আমি আপোনাৰ লগত আছোঁ, আৰু যদি আপোনাক কিবা বিল আছে তেনে অসমৰ সহায় সহযোগ লাগে, বিল আছে তেনে অসমৰ আপুনি মুখ্য কাৰ্যালয় গুৱাহাটীত আছে, আপুনি এপ্লিকেশ্যন এখন দিব, আমাৰ সৈনিক আমি পঠিয়াই দিম ডিব্ৰুগড়। কিন্তু প্ৰশান্ত ফুকনক এজন খিলঞ্জীয়া হিচাপে প্ৰশান্ত ফুকনক অনা অসমীয়া মানুহৰ মাৰ খাবলৈ আমি নিদিওঁ। আপোনাক চৰকাৰে আপোনাক প্ৰটেকশ্যন দিব পৰা নাই, আমি দিম, সেইটো আমি আপোনাক প্ৰশান্ত ফুকন ডাঙৰীয়াক আমি এইটো কথা দিছোঁ। এতিয়া অসমত বিজেপিৰ অৱস্থাও তথৈবচ হৈছে। কালি প্ৰশান্ত ফুকনক অনা অসমীয়াই পিটিব লৈছিলে বোলে ডিব্ৰুগড়ত। এতিয়া আমি প্ৰশান্ত ফুকন ডাঙৰীয়াক কৈছোঁ, আপুনি যিহেতু খিলঞ্জীয়া, আমি আপোনাৰ লগত আছোঁ, আৰু যদি আপোনাক কিবা বিল আছে তেনে অসমৰ সহায় সহযোগ লাগে, বিল আছে তেনে অসমৰ আপুনি মুখ্য কাৰ্যালয় গুৱাহাটীত আছে, আপুনি এপ্লিকেশ্যন এখন দিব, আমাৰ সৈনিক আমি পঠিয়াই দিম ডিব্ৰুগড়। কিন্তু প্ৰশান্ত ফুকনক এজন খিলঞ্জীয়া হিচাপে প্ৰশান্ত ফুকনক অনা অসমীয়া মানুহৰ মাৰ খাবলৈ আমি নিদিওঁ। আপোনাক চৰকাৰে আপোনাক প্ৰটেকশ্যন দিব পৰা নাই, আমি দিম, সেইটো আমি আপোনাক প্ৰশান্ত ফুকন ডাঙৰীয়াক আমি এইটো কথা দিছোঁ। এতিয়া অসমত বিজেপিৰ অৱস্থাও তথৈবচ হৈছে। কালি প্ৰশান্ত ফুকনক অনা অসমীয়াই পিটিব লৈছিলে বোলে ডিব্ৰুগড়ত। এতিয়া আমি প্ৰশান্ত ফুকন ডাঙৰীয়াক কৈছোঁ, আপুনি যিহেতু খিলঞ্জীয়া, আমি আপোনাৰ লগত আছোঁ, আৰু যদি আপোনাক কিবা বিল আছে তেনে অসমৰ সহায় সহযোগ লাগে, বিল আছে তেনে অসমৰ আপুনি মুখ্য কাৰ্যালয় গুৱাহাটীত আছে, আপুনি এপ্লিকেশ্যন এখন দিব, আমাৰ সৈনিক আমি পঠিয়াই দিম ডিব্ৰুগড়। কিন্তু প্ৰশান্ত ফুকনক এজন খিলঞ্জীয়া হিচাপে প্ৰশান্ত ফুকনক অনা অসমীয়া মানুহৰ মাৰ খাবলৈ আমি নিদিওঁ। আপোনাক চৰকাৰে আপোনাক প্ৰটেকশ্যন দিব পৰা নাই, আমি দিম, সেইটো আমি আপোনাক প্ৰশান্ত ফুকন ডাঙৰীয়াক আমি এইটো কথা দিছোঁ। এতিয়া অসমত বিজেপিৰ অৱস্থাও তথৈবচ হৈছে। কালি প্ৰশান্ত ফুকনক অনা অসমীয়াই পিটিব লৈছিলে বোলে ডিব্ৰুগড়ত। এতিয়া আমি প্ৰশান্ত ফুকন ডাঙৰীয়াক কৈছোঁ, আপুনি যিহেতু খিলঞ্জীয়া, আমি আপোনাৰ লগত আছোঁ, আৰু যদি আপোনাক কিবা বিল আছে তেনে অসমৰ সহায় সহযোগ লাগে, বিল আছে তেনে অসমৰ আপুনি মুখ্য কাৰ্যালয় গুৱাহাটীত আছে, আপুনি এপ্লিকেশ্যন এখন দিব, আমাৰ সৈনিক আমি পঠিয়াই দিম ডিব্ৰুগড়। কিন্তু প্ৰশান্ত ফুকনক এজন খিলঞ্জীয়া হিচাপে প্ৰশান্ত ফুকনক অনা অসমীয়া মানুহৰ মাৰ খাবলৈ আমি নিদিওঁ। আপোনাক চৰকাৰে আপোনাক প্ৰটেকশ্যন দিব পৰা নাই, আমি দিম, সেইটো আমি আপোনাক প্ৰশান্ত ফুকন ডাঙৰীয়াক আমি এইটো কথা দিছোঁ। এতিয়া অসমত বিজেপিৰ অৱস্থাও তথৈবচ হৈছে। কালি প্ৰশান্ত ফুকনক অনা অসমীয়াই পিটিব লৈছিলে বোলে ডিব্ৰুগড়ত। এতিয়া আমি প্ৰশান্ত ফুকন ডাঙৰীয়াক কৈছোঁ, আপুনি যিহেতু খিলঞ্জীয়া, আমি আপোনাৰ লগত আছোঁ, আৰু যদি আপোনাক কিবা বিল আছে তেনে অসমৰ সহায় সহযোগ লাগে, বিল আছে তেনে অসমৰ আপুনি মুখ্য কাৰ্যালয় গুৱাহাটীত আছে, আপুনি এপ্লিকেশ্যন এখন দিব, আমাৰ সৈনিক আমি পঠিয়াই দিম ডিব্ৰুগড়। কিন্তু প্ৰশান্ত ফুকনক এজন খিলঞ্জীয়া হিচাপে প্ৰশান্ত ফুকনক অনা অসমীয়া মানুহৰ মাৰ খাবলৈ আমি নিদিওঁ। আপোনাক চৰকাৰে আপোনাক প্ৰটেকশ্যন দিব পৰা নাই, আমি দিম, সেইটো আমি আপোনাক প্ৰশান্ত ফুকন ডাঙৰীয়াক আমি এইটো কথা দিছোঁ। এতিয়া অসমত বিজেপিৰ অৱস্থাও তথৈবচ হৈছে। কালি প্ৰশান্ত ফুকনক অনা অসমীয়াই পিটিব লৈছিলে বোলে ডিব্ৰুগড়ত। এতিয়া আমি প্ৰশান্ত ফুকন ডাঙৰীয়াক কৈছোঁ, আপুনি যিহেতু খিলঞ্জীয়া, আমি আপোনাৰ লগত আছোঁ, আৰু যদি আপোনাক কিবা বিল আছে তেনে অসমৰ সহায় সহযোগ লাগে, বিল আছে তেনে অসমৰ আপুনি মুখ্য কাৰ্যালয় গুৱাহাটীত আছে, আপুনি এপ্লিকেশ্যন এখন দিব, আমাৰ সৈনিক আমি পঠিয়াই দিম ডিব্ৰুগড়। কিন্তু প্ৰশান্ত ফুকনক এজন খিলঞ্জীয়া হিচাপে প্ৰশান্ত ফুকনক অনা অসমীয়া মানুহৰ মাৰ খাবলৈ আমি নিদিওঁ। আপোনাক চৰকাৰে আপোনাক প্ৰটেকশ্যন দিব পৰা নাই, আমি দিম, সেইটো আমি আপোনাক প্ৰশান্ত ফুকন ডাঙৰীয়াক আমি এইটো কথা দিছোঁ।